নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম কাৰেণ্ট এফেয়াৰ্ছ আমাৰ যিকোনো আছাম গভমেণ্ট কম্পিটেটিভ এক্সামৰ বাবে আমি কেনেকৈ প্ৰিপেয়াৰচন কৰিব পাৰোঁ ইয়াৰ ইম্পৰ্টেঞ্চবোৰ কি কি চ'ৰ্চ ব্যৱহাৰ কৰি আমি এটা এক্সাম অৰিয়েণ্টেড প্ৰিপেয়াৰচন কৰিব পাৰোঁ লগতে আমাৰ চেনেলটোত আপোনালোকে কাৰেণ্ট এফেয়াৰ্চত কেনেকুৱা ধৰণৰ ক্লাছবোৰ পাব সেই গোটেইখিনি আমি আজিৰ ভিডিঅ'ত আলোচনা কৰিম চ' ইট উইল বি এ ষ্ট্ৰেটেজি ভিডিঅ' ফৰ কাৰেণ্ট এফেয়াৰ্চ ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথমে এটা কুৱেশ্যন যে ইম্পৰটেন্স অফ কাৰেণ্ট এফেয়াৰ্চ কি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ অসম গভমেণ্ট কম্পিটিটিভ এক্সামৰ কাৰণে কিমানখিনি ইম্পৰ্টেণ্ট লাইক এ ডি আৰ ইৰ নিচিনা এক্সাম হওক আম পুলিচৰ নিচিনা এক্সাম হওক ডি এইচ আইচ হওক এইবোৰত আমাৰ কাৰেণ্ট এফেয়াৰ্চৰ ইম্পৰটেঞ্চটো কি প্ৰথম কথা হ'ল যে যিহেতু আমি প্ৰিপেৰেশ্যনৰ টাইমত আছোঁ বৰ্তমান আৰু আমাৰ হাতত সময় আছে আমাৰ এক্সামটোৰ কাৰণে প্ৰিপেৰেশ্যন কৰাৰ পিছত যেতিয়া এডমিট কাৰ্ড দিব পিছত যেতিয়া ডেট এনাউন্স কৰিব তেতিয়া কি হয় বহুতখিনি কম সময় ৰৈ যায় আৰু আজিকালি কম্পিটিশ্যনটো কি হৈছে কম্পিটিটিভ এক্সাম এটাৰ কাৰণে আমাৰ কম্পিটিশ্যনটো বহুত হাই হৈ গৈছে ঠিক আছে আৰু এই প্ৰিপেৰেশ্যনৰ সময়ত যদি আমি কিবা এটা বস্তু এৰি যাওঁ এতিয়াই তেতিয়া সেইটো আমাৰ প্ৰিপেৰেশ্যনৰ পৰা আমাক পিছ পিছুৱাই নি থাকিব ঠিক আছে বহুখিনি মানুহ আছে যিসকলে বহু প্ৰিপেৰেশ্যন কৰি আছে বহুত কষ্ট কৰি আছে তেওঁলোকে যদি ছয়ঘণ্টা পঢ়িছে আমি সেই মেৰিট লিষ্টত নাম আহিবলৈ আমি এটা এক্সট্ৰা আৱাৰ পঢ়িব লাগিব অৰ্থাৎ সাত ঘণ্টা আমি পঢ়িব লাগিব তেনেকৈ বিভিন্ন ধৰণৰ প্ৰিপেৰেচনৰ মাজত কাৰেণ্ট এফেয়াৰ্চটো আমাৰ বহুখিনি ইম্পৰ্টেণ্ট তাৰ পৰা আমাৰ যিখিনি ৰিচেণ্টলি নিউজ থাকে সেইখিনিৰ পৰা আমাৰ কুৱেশ্যনখিনি আহে যেনেকৈ চাইন্সৰ যদি টপিকটো কওঁ ছাইন্স এণ্ড টেকৰ ভিতৰত কি হয় আমাৰ যিবোৰ কুৱেশ্যন আহিব তাৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কুৱেশ্যন অহাৰ সম্ভাৱনা বেছি যেন এনভাইৰমেণ্টৰ পৰা যদি কুৱেশ্যন আহে সেইখিনি কাৰেণ্ট এফেয়াৰ্ছৰ পৰা অহাৰ সম্ভাৱনা বেছি পলিটিকেলৰ পৰা লিটাৰেচাৰৰ পৰা সেই গোটেইখিনি পাৰ্টবোৰ যিখিনি আমি পঢ়ি থাকোঁ ষ্টেটিক পাৰ্ট তাৰ লগতে আমি কাৰেণ্ট এফেয়াৰ্ছখিনিও তাত ইনক্লুড কৰি যাই থাকিব লাগিব যাতে আমি ৰিচেণ্ট আমাৰ যিখিনি নিউজ থাকে সেইখিনি আমাৰ হাতত থাকে আৰু সেইখিনিৰ পৰা যাতে কুৱেশ্যন আহিলে আমি কি কৰিব পাৰোঁ চল্ভ কৰিব পাৰোঁ এটা এটা কুৱেশ্যনে আমাক কি হয় আমাৰ মেৰিট লিষ্টত নামটো আগুৱাই নি থাকে চ' ঘৰৰ পৰা যদি আমি কাৰেণ্ট এফেয়াৰ্ছটোৱে পঢ়ি নাযাওঁ তে কি হয় আমি অলৰেডি গম পালোঁ যে কোনোবা এটা সেই ক্ষেত্ৰতটো আমি পিছ পৰি আছোঁ আনতকৈ ঠিক আছে চ' এইখিনি সময়ত আমি কাৰেণ্ট এফেয়াৰ্চটো একেবাৰে নিগলেক্ট কৰিব নোৱাৰোঁ কাৰণ আমাৰ হাতত যিহেতু সময় আছে আমি কাৰেণ্ট এফেয়াৰ্চটো প্ৰিপে প্ৰিপেৰেশ্যন কৰিব লাগিবই চ' কেনেকুৱা প্ৰিপেৰেশ্যন কৰিম সেইটো মই এতিয়া ডিছকাছ কৰিম ইম্পৰটেঞ্চ ভালেখিনি আছে যদি চাকৰিটো পাবলৈ বিচাৰিছে ত' প্ৰিপেৰেচনটো এনেকুৱা ধৰণৰ কৰক যাতে গোটেইখিনি বস্তু ইনক্লুড হয় আপোনালোকৰ প্ৰিপেৰেশ্যনত ঠিক আছে চ' এতিয়া আহিছোঁ হাউ মাছ টাইম উইছ এই যে আমি কাৰেণ্ট এফেয়াৰ্চ পঢ়িম বুলি ক'লোঁ কাৰেণ্ট এফেয়াৰ্চক আমি একচুৱেলি কিমান টাইম দিম কিমান টাইম দিমকে কাৰণ এতিয়া আমাৰ হাতত সময় আছে আমি গমেই নাপাওঁ কেতিয়া এক্সাম হ'ব যদিও কৈছে জুন জুলাইত হ'ব বাট জুন জুলাইত হ'লে এতিয়ালৈকে কিবা এটা আৰু আলোচনা হ'লহেঁতেন ষ্টিল হ'ব পাৰে তাৰপিছতো হ'ব পাৰে তথাপি আমি ধৰি লৈছোঁ যে আমাৰ হাতত কিছু সময় আছে আমি প্ৰিপেয়াৰচন কৰিব পাৰোঁ তথাপি আমি কি কৰোঁ আমাৰ ভালেখিনি চিলেবাছ আছে লাইফ হিষ্ট্ৰি আছে বহুখিনি হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰি হওক আছাম হিষ্ট্ৰি হওক তেনেকৈ জিঅগ্ৰাফি আছে তেনেকৈ আমাৰ ইকনমিক্স আছে পলিটি আছে এই গোটেইবোৰ ষ্টেটিক পাৰ্টটো আমি অলৰেডি কাভাৰ কৰি আছোঁ আমি পঢ়া শুনা কৰি আছোঁ ঠিক আছে ইয়াৰ ভিতৰত আমি আন আন মেথছ হওক ৰিজনিং হওক ইংলিছ হওক সেইবোৰো পঢ়িব লাগে তাৰ ভিতৰত আমি এই কাৰেণ্ট এফেয়াৰ্চৰ পাৰ্টটোক আমি কিমান টাইম দিব পাৰোঁ যাতে আমাৰ কি হয় বাকীবোৰো হেম্পাৰ নহয় আৰু বাকীবোৰৰো সময় কমি নাযায় চ' আই থিংক যদি এনেকুৱা ধৰণৰ একজাম এ ডি আৰ ই হওক আছাম পুলিচ হওক সেইবোৰ ধৰণৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়া টাইমটো মেক্সিমাম থাৰ্টি মিনিট আই থিংক ইজ ইনাফ ফৰ কাৰেণ্ট এফেয়াৰ্চ ডেইলী মই কৈছোঁ ডেইলী বেচিছত কোনাত কম যেন লাগে বাট ডেইলি বেচিছত থাৰ্টি মিনিট ইজ ইনাফ যদি থাৰ্টি মিনিট আমি থাৰ্টি মিনিট যদি টাইম আমি যদি কাৰেণ্ট এফেয়াৰ্চক দিওঁ তেতিয়া আমাৰ এক্সাম টাইমৰ কাৰণে আমাৰ সেইখিনি প্ৰিপেয়াৰচন গোটেইখিনি হৈ যাব বিশেষকৈ এক্সাম আগে আগে যিখিনি ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্চ আছে সেইখিনি বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় বিশেষকৈ এইবোৰ একজামৰ কাৰণে যোৱাবাৰ একজামটো চাব পাৰে ৰিচেণ্ট একেবাৰে ৰিচেণ্ট কুৱেশ্যনবোৰো আহে কাৰণ তেওঁলোকে লাষ্টলৈকে হয়তো সেইখিনি এটা স্ক'প থৈ দিয়ে যে কাৰেণ্ট এফেয়াৰ্চৰ পৰা কিছুমান আমাৰ কি হয় কুৱেশ্যন ইনক্লুড কৰিব আৰু এইবাৰ যিহেতু অলপমান বেলেগ হ'ব কাৰণ এইবাৰ কম্পিটিশ্যনো বহুখিনি বেছি হ'ব এডি আৰ ওৱানতকৈ এ ডি আৰ টুত কম্পিটিশ্যন নিশ্চয় বেছি হ'ব চ' এই কাৰেণ্ট এফেয়াৰ্চৰ পৰা কুৱেশ্যন অহা বেছি চান্সেছ আছে আৰু কুৱেশ্যন পেপাৰ লেভেলটো অলপ হাই হোৱাৰ চান্সেছ আছে চ' আমি ডেইলি বেচিছত এই আমি কাৰেণ্ট এফেয়াৰ্চটো যদি টাইম দিব বিচাৰোঁ সেইটো থাৰ্টি মিনিট মিনিটতকৈ বেছি দিব নালাগে এইখিনিতে হৈ যাব আমাৰ কভাৰ চ' টাইম হিচাপত আপুনি থাৰ্টি মিনিট এটা শ্লট আমাৰ থৈ দিব পাৰে কাৰেণ্ট এফেয়াৰ্চৰ কাৰণে এতিয়া ভেৰিয়া চ'ৰ্চেছ অৰ্থাৎ আমি ক'ৰ ক'ৰ পৰা কাৰেণ্ট এফেয়াৰ্চটো প্ৰিপেয়াৰ কৰিব পাৰোঁ প্ৰথম কথা হ'ল আমি কাৰেণ্ট এফেয়াৰ্চ যিহেতু বৰ্তমান কি কি ঘটনা চলি আছে সেইটোকে কাৰেণ্ট এফেয়াৰ্ছ বুলি কয় চ' কাৰেণ্ট এফেয়াৰ্চ জানিবলৈ বাবে আমি এটা ফ'ল' কৰিব পাৰোঁ সেইটো হৈছে আমাৰ যদি নিউজ পেপাৰ ডেইলি নিউজ পেপাৰ নিউজ পেপাৰবোৰ আছে আছাম ট্ৰিবিউন হিন্দু আছামিজ যিকোনো আছামিজ ধৰণৰ নিউজ পেপাৰ হকে তাৰপিছত আমি হয়তো নিউজ পেপাৰ পঢ়িলোঁ নহয়ত যদি নিউজ পেপাৰ পঢ়িব নোৱাৰোঁ কাৰণ যিহেতু নিউজ পেপাৰ পঢ়াতো বহুত টাইম কনজিউমিং হয় আৰু এনেকুৱা ধৰণৰ এক্সামৰ কাৰণে নিউজ পেপাৰ কমেই পায় ইমান বেছি ফল' কৰাৰ দৰকাৰণে যদি আপুনি চিভিল চাৰ্ভিচৰ নিচিনা এক্সাম দিবলৈ গৈ আছে তেনেকুৱা ধৰণৰ ক্ষেত্ৰতহে আমাৰ নিউজ পেপাৰটো বেছি আমাৰ কনভিনিয়েণ্ট হয় আৰু এটা এ ডি আৰ আমাৰ প্ৰিপেৰেশ্যনৰ সময়ত এটা কেণ্ডিডেটে নিউজ পেপাৰ ডেইলি পঢ়াটো সম্ভৱ নহ'ব কাৰণ বাকীবোৰ প্ৰিপাৰেশ্যনত তেওঁলোকে পিছ পৰি যাব আৰু ইমান বেছিও আমাৰ কি হয় নিউজ পেপাৰ পঢ়াৰ দৰকাৰ নাথাকে চ' নিউজ পেপাৰ যদিও পঢ়িব পাৰে কিছুমানে যদি পাৰে কম সময়তে আৰু যদি ইম্পৰ্টেণ্ট টপিকবোৰ উলিয়াই ল'ব পাৰে নিজে তো মোৰ দেন গুড তেওঁলোকে পঢ়িব পাৰে নেক্সট আমাৰ যিখিনি আছে সেইটো হৈছে ৱাটিং ডেইলি নিউজ পেপাৰ এনালিচিছ ডেইলি নিউজ পেপাৰ এনালিচিছখিনি আমি ভিডিঅ' আকাৰে চাব পাৰোঁ কাৰণ নিউজ পেপাৰ পঢ়াটো বহুত বৰিং কাম হয় প্লাছ মোৰ মতে অলপ হ'লেও ডিফিকাল্ট হয় মই নিউজ পেপাৰ পঢ়া লগতে তাৰ পৰা ইম্পৰ্টেণ্ট টপিকবোৰ উলিয়াই অনোৱা বহুত ডিফিকাল্ট হয় চ' সেইখিনি যদি আমি কৰিব নোৱাৰোঁ তেতিয়া আমি কি কৰিব পাৰোঁ ডেইলি নিউজ পেপাৰ এনালিচিছটো চাব পাৰোঁ ইউটিউবত বিভিন্ন ধৰণৰ চ'চেছ আছে কিন্তু মই বিচাৰি পোৱা হিচাপত এছ এছ চিৰ নিচিনা এক্সামবোৰৰ কাৰণে বা বেংকিঙৰ নিচিনা এক্সামবোৰৰ কাৰণে তাত আমাৰ চ'ৰ্চেছখিনি অলপ বেছি আছে নিউজ পেপাৰৰ আমাৰ এনালিচিছৰ ভিডিঅ'ছবোৰ তাৰপিছত আমাৰ এ পি এছ চিৰ কাৰণে বঢ়িয়া চৰ্চেছ আছে যিটো আছাম পাৰ্ট কভাৰ কৰে যেনেকৈ এছ পি এম হাই এছ একাডেমীৰ পৰা যিটো নিউজ পেপাৰ এনালিচিছ হয় সেইটো আছে আমাৰ তাৰপিছত বিভিন্ন ধৰণৰ দা হিন্দু এনালিচিছ কৰা কিছুমান আমাৰ সেই আছে চ'ৰ্চেছ আছে যিবোৰ ই পি এছ চি ৰিলেটেড হয় বাট এইবোৰ কি হয় অলপ হাই লেভেল হৈ যায় ইউ পি এছ চি হওক এছ পি এম হওক বহুত ভাল লিখে বাট কি হয় তেওঁলোকো অলপমান হাই লেভেলত গুচি যায় বা তাত যিখিনি আমি এম চি কো প্ৰেক্টিচ কৰিবলৈ কুৱেশ্যন দিয়ে তাতো গম পোৱা যাওঁ যে গম পোৱা যায় যে সেইবোৰ অলপ হাই লেভেলৰ হয় তেনেকুৱা ধৰণৰ এম চি কো আমাৰ এতিয়া দি আছাম পুলিচ তেনেকুৱা ধৰণৰ একজাম বৰ্ড নাহে তাৰ পৰা পঢ়িব পাৰে বাট ডেইলি এইবোৰ চোৱাটো অলপ চিভিল চাৰ্ভিছৰ প্ৰিপেৰেচনৰ নিচিনা হ'ব যিহেতু তাত ডিটেইল বুজোৱা হয় আৰু এছ এছ চিৰ নিচিনাবোৰত কি প্ৰব্লেম হয় তাত আছাম পাৰ্টটো দিয়া নেধৰে ষ্টিল আন তেনেকুৱা যদি কিবা আছে মই গম নাপাওঁ আমাৰ আচাৰ পাৰ্টত হিচাপত চ' সেইখিনিও চাব পাৰে নিউজ পেপাৰ এনালাইচিছ যদি তাৰ পৰা আপুনি বুজি ল'ব পাৰে আৰু টপিকবোৰ এক্সট্ৰা কৰিব পাৰে যে এইবোৰ ভিডিঅ'জৰ পৰা কোনখিনি আমাৰ টপিক আমাৰ এডিআীৰ কাৰণে এক্সাম অৰিয়েণ্টেড হ'ব সেইখিনি যদি আমি বিচাৰি উলিয়াব পাৰোঁ তেনেকৈ তেনেকুৱা সময়ত আপুনি সেইবোৰ ভিডিঅ'জবোৰো চাব পাৰে লগতে ডেফিনেটলি ইউ কেন হোৱাটছ আৱাৰ চেনেল যিবোৰ আমি এতিয়া কৰিবলৈ গৈ আছোঁ সেইখিনি মই এক্সপ্লেইন কৰিম আমাৰ চেনেলত আমি কেনেকৈ একজাম প্ৰিপেৰেশ্যনটো কৰা ফৰ কাৰেণ্ট এফেয়াৰ্ছ এইখিনি আপুনি চাব পাৰে মই নেক্সট শ্লাইডত এইখিনি বুজাই দিম যে আমি কি কি ধৰণে কেনেকুৱা ধৰণে আমি এপ্ৰ'চ লৈ কাৰেণ্ট এফেয়াৰ্চত আমি এতিয়াৰ পৰা চিৰিজটো আৰম্ভ কৰিম লগতে আমাৰ চেনেলৰ পৰা চাব লাগিব বুলি কথা নাই যদি আপুনি বিচাৰি পাইছে কিছুমান চেনেল যে নিচিনা এক্সাম অৰিয়েণ্টেড বা বুজাই আৰু তেনেকুৱা ধৰণৰ চেনেল যদি আছে আপোনালোকৰ এম চি কিউ নহয় দেই এম চি কিউ ডিছকাছ কৰা যেনেলৰ কথা কোৱা নাই এম চি কিউ ডিছকাছ কৰা একো ডাঙৰ কথা নহয় এম চি কিউ কেতিয়াও আমি প্ৰিপেৰেচন টাইমত পঢ়িবৰ কাৰণে ইউজ কৰা বস্তু নহয় এম চি কিউ হৈছে ফৰ প্ৰেক্টিচ সদায় মনত ৰাখিব কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ' বুলিয়েই নহয় যিকোনো ভিডিঅ'ৰ কথা কওঁ যেনেকৈ হিষ্ট্ৰী পঢ়ি আছে জিঅগ্ৰাফী পঢ়ি আছে তেনেকুৱা এম চি কিউ যিবোৰ ভিডিঅ' দিয়ে সেইবোৰ সদায় প্ৰেক্টিছৰ কাৰণে হয় কেতিয়াও এম চি কিউ ভিডিঅ' পঢ়া শুনাৰ কাৰণে নহয় কেতিয়াও আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে এম চি কিউ নহ'ব নোৱাৰে যদি এম চি কিউ ভিডিঅ'বোৰ আপুনি কাৰেণ্ট এফেয়াৰ্চৰ কাৰণে চাই তেতিয়া কি হয় সেইটো চাব পাৰে আপুনি এট দ্যণ্ড যেতিয়া আপোনাৰ প্ৰিপেৰেচন হৈ গ'ল আপুনি ৰিভিজন কৰিব লৈছে বা আপুনি প্ৰেক্টিচ কৰিব বিচাৰিছে তেতিয়া আপুনি এম চি কিউ ভিডিঅ' চাব পাৰে আৰু এটা কথা যিটো আমি বেছিকৈ দেখিবলৈ পাওঁ সেইটো হৈছে যে ইয়াৰলি কাৰেণ্ট এফেয়াৰ্চেণ্টি টুৱেণ্টি থ্ৰী আৰু ভিডিঅ'যোৰ লেন্থ হৈছে দুই ঘণ্টা এটা বছৰৰ কাৰেণ্ট এফেয়াৰ্ছ কেইটা দুই ঘণ্টাত কমপ্লিট কৰা সম্ভৱ জানো কেতিয়া সম্ভৱ নহয় আমিও ভিডিঅ' দিছোঁ বাট সেইবোৰ কি হয় ফৰ প্ৰেক্টিচ ফৰ প্ৰেক্টিচ প্ৰেক্টিছৰ কাৰণে হ'ব পাৰে ইয়াৰ ফেয়াৰ্ছ প্ৰেক্টিচৰ কাৰণে হ'ব পাৰে বাট তাত কেতিয়াও আপুনি কি হয় প্ৰিপেৰেচন আণ্ডাৰষ্টেণ্ডিং কৰিব নোৱাৰে যদি এম চি কিউ ভিডিঅ' হয় তেতিয়াতো আৰু নোৱাৰে ঠিক আছে টপিক লৈ লৈ যদি কোনোবাই যদি ডিছকাছ কৰিছে যে গোটেই বছৰৰ কাণ্ট এফেয়াৰ্চখিনি ৰিভিজন কৰিছে সেইটো ভাল হ'ব কিন্তু সেইটো যদি এম চি কিউ লৈ আহিছে আপুনি কেইটা এম চি কিয় মনত ৰাখিব ফাইভ হাণ্ড্ৰেড এম চি কনত ৰাখিব পাৰিব সেই ফাইভ হাণ্ড্ৰেড টাইম চিকুৰ ভিতৰতো আপোনাৰ নাহিব মই এটা এক্সাম্পল দি দিছোঁ ধৰক আমাৰ ৰিচেণ্টলি কি হয় ভণ্টাৰা প্ৰজেক্ট আহিছে ঠিক আছে ভণ্টাৰা যিটো আমাৰ সেই আহিছে তেওঁলোকে আম্বানীহঁতৰ যিটো আছে যে এনিমেলৰ কেয়াৰৰ কাৰণে সেইটো এটা প্ৰজেক্ট হয় যিটো মই যদি সুধোঁ যে এগ্জাম্পল হিচাপে কৈছোঁ আৰু যে ভণ্টাৰা প্ৰজেক্টটো হয় কোনে লিডাৰশ্বিপ কৰিব মই অপশ্যন দিলোঁ নীতা আম্বানী আনন্দ আম্বানী তেনেকৈ আকাশ আম্বানী তেনেকৈ অপশ্যন দিলোঁ এন্সাৰটো কি হ'ব

তাকো এম চি কিউ মনত ৰখা ইমান সহজ নহয় যদি ক্ৰ'ন'লজিকেলি আপুনি বস্তুটো আণ্ডাৰষ্টেণ্ড কৰা নাই চ' এম চি কো কেতিয়াও মুখস্থ কৰিব নাযাব গোটেই টপিক ৱাইজ বুজিব যেতিয়া হিষ্ট্ৰিও পঢ়িব ক্ৰন'লজিকেলি টপিক ৱাইজ এটা ষ্ট'ৰীৰ নিচিনা বুজি যাই থাকিব তেতিয়া পিছত এম চি কো প্ৰেক্টিছ কৰিব তেতিয়া গোটেইখিনি মনত থাকিব ঠিক আছে চ' এম চি কিউ ভিডিঅ'জৰ ফালে নাযাব যদি কণ্টেণ্ট ৰিলেটেড আন চেনেলৰ বিচাৰি পাইছে ডেফিনেটলি ইউ কেন গ' ফৰ ইট যাত জাষ্ট আপুনি প্ৰিপেৰেশ্যনটো কৰিব লাগে আমাৰ চেনেলৰ পৰা কৰক বেলেগ চেনেলৰ পৰা কৰক আপ টু ইউ বাট আমাৰ চেনেলত আমি কিখিনি কৰিম যিখিনি আমি চিৰিজ এটা ষ্টাৰ্ট কৰিব গৈ আছোঁ সেইখিনি কথা মই জাষ্ট কৈ দিওঁ এবাৰ যে নিউজ পেপাৰ এনালিচিছ আমি কৰিম উইকলি বেচিছত ঠিক আছে মান্থলি বেচিছত হ'লেও কি হয় বহুত ডাঙৰ হৈ যায় চ' উইকলি বেচিছত আমি কেনেকৈ কৰিম অৰ্থাৎ আমাৰ চাৰিটা সপ্তাহ থাকিব এমাহত চাৰিটা সপ্তাহত আমাৰ চাৰিটা ভিডিঅ' আহিব ঠিক আছে এটা সপ্তাহত এটাকৈ ভিডিঅ' আৰু যিটো লাষ্টৰ ভিডিঅ' হ'ব সেই লাষ্টৰ ভিডিঅ'টো আমাৰ কি হ'ব ৰিভিজন ভিডিঅ' ঠিক আছে লাষ্টৰ ভিডিঅ'ত আমাৰ ৰিভিজন ভিডিঅ' হ'ব ৰিভিজন পিডিঅ'ৰ অৰ্থাৎ আমি যি ওৱান টু থ্ৰী এই তিনিটা ক্লাছত যি খেলোঁ সেইখিনিও আমাৰ চাৰি নম্বৰ ক্লাছটোত থাকিব প্লাছ চাৰি নম্বৰ ক্লাছত আৰু কি থাকিব আমাৰ যিখিনি নিউ টপিক আমি এই চাৰি নম্বৰ সপ্তাহটোত আমি যিটো ইনক্লুড কৰিব লাগে সেই নিউ টপিকখিনি আমাৰ চাৰি নম্বৰ ক্লাছটোত থাকিব এগেইন এইটো এটা এক্সাম অৰিয়েণ্টেড টপিকছ হ'ব অৰ্থাৎ মই যিহেতু নিজে কাৰেণ্ট এফেয়াৰ্চৰ প্ৰিপেৰেশ্যন কৰোঁ ডেইলি বেচিছত ছ' ডেইলি বেচিছত যিমানখিনি কাৰেণ্ট এফেয়াৰ্চ পঢ়িম তাৰ পৰা যিখিনি এডিয়াৰীৰ নিচিনা একজামবোৰৰ কাৰণে এক্সাম অৰিয়েণ্টেড হয় সেই গোটেইখিনি টপিক মই ইয়াত ইনক্লুড কৰিম এতিয়া আপোনালোকে নিজে গৈ নিউজ পেপাৰখনৰ পৰা এক্সট্ৰা আগ কৰিব নালাগিব উলিয়াই আনিব নালাগিব যিকোনোবোৰ টপিক আমাৰ একজামৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইখিনি মই কৰাই দিম নিউজ পেপাৰ হওক বা ডেইলি যিখিনি আমাৰ নিউজ পেপাৰ এনালিচিছ কৰে সেই গোটেইখিনিৰ পৰা মোৰ যিখিনি ন'টছ থাকে তাৰ পৰা মই এক্সাম অৰিয়েণ্টেড যিখিনি টপিক আছে সেইখিনি কম্পাইল কৰি মই উইকলি বেচিছত এটা ভিডিঅ' বনাই দিম যিটো আপোনাৰ একজাম অৰিয়েণ্টেড হ'ব কমপ্লিটলি এক্সামত অহা টপিকবোৰ হ'ব অকল মাত্ৰ ভিডিঅ'টো দীঘল কৰাৰ কাৰণে মই যি টি টপিক ইনক্লুড নকৰোঁ যিহেতু সময়ৰ বহুত অভাৱ অ'কে ষ্টাডিজ হওক বা জব হওক গোটেইখিনি মিলি পেলাই যিখিনি কম সময় পাওঁ তাত মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰোঁ চ' তাত অকল মই একজাম অৰিলেটেড যিখিনি ইম্পৰ্টেণ্ট টপিক হ'ব সেইখিনিহে মই তাত ইনক্লুড কৰিম নেক্সট ডিটেইল আণ্ডাৰষ্টেণ্ডিং এগেইন মই চাওঁ যিখিনি এম চি কো ভিডিঅ' নহয় অকল আণ্ডাৰষ্টেণ্ডিং ভিডিঅ' হ'ব টপিকটো আমি বুজি ল'ম এম চিকো আমি প্ৰেক্টিছ কৰিম মান্থলি ৰিভিজন মই কৈছোঁ যে সেইখনটো ভিডিঅ' আমাৰ মান্থলি ৰিভিজন ভিডিঅ' হ'ব ইয়াৰ লগতে আপোনালোকে যিখিনি এম চি কিউ প্ৰেক্টিছ কৰিব লাগে বা মক টেষ্ট দিব লাগে সেইখিনি আমাৰ গোটেইখিনি টেলিগ্ৰাম গ্ৰুপত পাই যাব টেলিগ্ৰামত মই উইকলি বেচিছত বা মান্থলি বেচিছত আমি কি কৰিম এম চি কিউ প্ৰেক্টিছ কৰিম এম চি কিউটো আমি ডেইলি প্ৰেক্টিছ কৰোৱে মক টেষ্টটো আমি উইকলি বা মান্থলি বেচিছত আমি আনিম ফৰ কাৰেণ্ট এফেয়াৰ্চ চ' এইখিনি ভেৰি ইজি ৱে মই যেনেকৈ পঢ়া শুনা কৰোঁ তেনেকৈ শিকাব চেষ্টা কৰোঁ তাৰ বহুত ইজি ৱেত আমি কাৰেণ্ট এফেয়াৰ্চনে কাভাৰ কৰি গৈ থাকিম চ' ইমান বেছি ডিফিকাল্ট নহ'ব এইখিনি আমি প্ৰভাইড কৰিম আপোনালোকক আমাৰ ইউটিউবত ফৰ এভৰিথিং ফৰ ফ্ৰী অ'কে টেলিগ্ৰাম গ্ৰুপতো ফৰ ফ্ৰী চ' এতিয়ালৈকে এইখিনি আছিলে কাৰেণ্ট এফেয়াৰ্চৰ যিখিনি আমি ষ্ট্ৰেটেজি ভাবিছোঁ যে এতিয়াৰ পৰা আমি উইকলি বেচিছত কাৰেণ্ট এফেয়াৰ্ছখিনি আগুৱাই নিম যিসকলৰ কনফিউজন আছিলে কাৰেণ্ট এফেয়াৰ্ছ ক'ৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰে আজিৰ ভিডিঅ'ত আপোনালোকৰ হয়তো নিশ্চয়কৈ এইখিনি ক্লিয়াৰ হৈ যাব বাকী লগতে কৈ দিব বিচাৰিছোঁ যে আমাৰ যিখিনি চিৰিজ অলৰেডি চলি আছে ফৰ আছাম জিঅ'গ্ৰাফি হওক আৰু যিটো প্লে'লিষ্ট আমাৰ অলৰেডি কিছুমান দিয়া আছে যে লিটাৰেচাৰ কাৰণে হওক তেনেকুৱা ধৰণৰ টপিক ৱাইজ যিখিনি ভিডিঅ' দিয়া আছে সেইকাৰণে আপোনালোকে আমাৰ প্লেলিষ্টত গৈ চাব পাৰে গোটেইখিনি এক্সাম অৰিয়েণ্টেড এপ্ৰ'চত আমি ভিডিঅ'জবোৰ বনাইছোঁ আৰু আপোনালোকৰ কাৰণে হেল্পফুল হ'ব লগতে আফটাৰ থাৰ্ড উইক অফ মাৰ্চ আমি বহুখিনি নতুন নতুন আমাৰ টপিক ইনক্লুড কৰিম আমাৰ ইউটিউবত বা তেনেকুৱা আকৌ বহুত নতুন নতুন এক্সাইটিং নিউজ আহি আছে যেনেকুৱা আমি এম চি কো ডিছকাশ্যন কৰিম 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 লাইভ আমাৰ মেথছৰ ক্লাছবোৰ হ'ব লাইভ আমাৰ একজাম অৰিয়েণ্টেড বহুখিনি ক্লাছ আগলৈ আহি থাকিব সেই গোটেইখিনি কাৰণেই আমাৰ লগত জড়িত হৈ থাকিব আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰে তলত লিংক মই দি দিম ছ' থেংক ইউ এভৰিৱান দেটচ অল ফৰ টুডে